राजकन्या बरुआ कौन गुवाहाटी राजपथत की এইবোৰ কথা এতিয়া আৰু আপোনালোকক কোৱাৰ প্ৰয়োজন নাই। পঞ্চতারকাযুক্ত হোটেলৰ পৰা অত্যধিক সুৰাপান কৰি গাড়ী চলাই আহি নজনকৈ শ্ৰমিকৰ জীৱনলৈ অমানিশা মাতি অনা ৰাজকন্যা বৰুৱা যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰৰ সন্মুখীন হ'ব পাৰে। নমস্কাৰ, এয়া খাতাং খবৰ, মই প্ৰাঞ্জল শৰ্মা। প্ৰতিবেদনৰ ভিতৰলৈ সোমাই যোৱাৰ পূৰ্বে দুৰ্ঘটনা সংঘটিত কৰি এই ৰাজকন্যা সেই স্থানত কি আচৰণ কৰিছিল প্ৰথমে এবাৰ চাই লওক। এইবাৰ দেখুৱাইছো সাংবাদিকৰ সৈতে ৰাজকন্যাৰ আচৰণ। কেৱল ৰাজকন্যাই নহয়, তেওঁৰ সংগীয়েও সাংবাদিকৰ কেমেৰা ভাঙি পেলাবলৈ উদ্যত হ'ল। দৃশ্য চাওক। বাইদেউ, কালি আপুনি গাড়ী চলাইছিলে যিহেতু কি হৈছিলে কওকচোন অকণমান। আপুনি কিয় এতিয়া নিউজৰ পৰা আহিছে? আপোনালোকে অকণ শান্তিৰে এৰি দিব নোৱাৰে নেকি মানুহক? দেখিছেনে মোৰ গাটো ভাল নহয়। আপুনি চলোৱা গাড়ীখনৰ কাৰণে বহুকেইজন মানুহ জখম হৈছে। আপুনি সেই ক্ষেত্ৰত কেনেকে হ'ল? ভুলটো কাৰ আচলতে? এক্সিডেণ্টত কাৰ ভুল থাকে? আপুনি হেনেকে মোৰ পাৰমিশন নোহোৱাকৈ মোৰ ভিডিঅ' নলবতে মই পুলিচ কেছ কৰি দিম। কিন্তু মনে মনে থাকে, মনে মনে হ'ব দিয়ক। আপুনি মোৰ পাৰমিশন নোহোৱাকৈ হেনেকে মোৰ ভিডিঅ' নলব, এটা আপুনি পাব্লিশ কৰিব নোৱাৰে। মই কৈ দিছোঁ, ভিডিঅ'ত আপুনি পাব্লিশ কৰিব নোৱাৰে। আপোনাৰ আমি মুখখন দেখাব নোৱাৰোঁ। আপুনি মোৰ মুখখন দেখোৱা নহয়। আপুনি যদি পাব্লিশ কৰে মই এটা লছুট ফাইল কৰি আছোঁ। আপোনাৰ ৰাইট নাই মোৰ পৰা এনেকৈ এনেকৈ। আপুনি মোৰ পাৰমিশন নোহোৱাকৈ আপুনি ভিডিঅ' ল'ব নোৱাৰে। আপোনাৰ মুখ আমি নেদেখাওঁ, বুজি পাইছে বাইদেউ? আপুনি আপুনি মোৰ মোবাইল আপুনি কেমেৰাত কেলে হাত দিছিলে? দাদা, আপুনি কেমেৰাত কিয় হাত দিছিলে? দৃশ্য দেখি নিশ্চয় আপোনালোকৰ মনত প্ৰশ্ন আহিছে, কম শক্তিশালী নেকি ৰাজকন্যা? কাকোৱে কেৰেপ নকৰে এইগৰাকী আধুনিক স্বাধীন নাৰীয়ে। তেওঁ ইমানেই আধুনিক, ইমানেই স্বাধীন, ইমানেই স্বনিৰ্ভৰশীল যে সান্ধ্য আইনেও ৰখাব নোৱাৰে তেওঁ। মানুহৰ গাৰ ওপৰেৰে গাড়ী চলাই দিব পাৰে তেওঁ। ৰাজকন্যা জোচেফ নামৰ দুখীয়া শ্ৰমিকটোৰ লগত কি কৰিলে শুনক জি এম চি এইচৰ অধীক্ষকৰ মুখেৰে। ক্ৰিটিকেল আছিল এজন আননোন পেচেণ্ট, তেখেত মেইল, য'ত ভৰিত ক্ৰাছ ইঞ্জুৰি আছিল, লেফ্ট ভৰিখন একদম যদিও লাগি আছিল মাংস অকণমান। আমি চেষ্টা কৰিছিলোঁ বচাবলৈ, কিন্তু কালি ৰাতি ডিচাইড কৰা হ'ল কি এইটো এম্পুটেশ্যন কৰিব লাগিব আৰু এইফালে লেফ্ট ভৰিখন আমি কাটি দিছোঁ। ৰাইট ভৰিখন অলৰেডি আই এম টকিং এবাউট ৰাইট ভৰি, ৰাইট ভৰিটো প্লেন এম্পুটেশ্যন কৰিছে আৰু লেফ্ট ভৰিখন অলৰেডি গাড়ীয়ে কাটি পেলাই গৈছে। তেখেতৰ নাম আমি এতিয়া সুধোঁতে মাজে মাজে জোচেফ বুলি কয়, কিন্তু যেতিয়া অকণমান চেঞ্চলা আহে তেতিয়া জোচেফ বুলি কয়। আমি সেই গোটেইখিনি পুলিচলৈ ফৰৱৰ্ড কৰি দিছোঁ, কোনোবা যদি জোচেফ বুলি মানুহ কাৰোবাৰ ঘৰত যদি অহা নাই উভতি, প্লিজ গুৱাহাটী মেডিকেল কলেজত খবৰ কৰক, তেতিয়াহ'লে আমি তেখেতক আইডেণ্টিফাই কৰাব হেল্প কৰিব। তেওঁ ভৰি এখন কাটি পেলাইছে ন? এখন ভৰি, এখনটোতো কাটি আহিছিলে আৰু আৰু দুই নম্বৰখনো কাটি, দুইখন ভৰি কাটা হয়। সেই শ্ৰমিকজনৰ আজিৰ পৰা আৰু এখনো ভৰি নাই, কিন্তু জামিন পাই গৈছিল ৰাজকন্যাই। দিছপুৰ থানাত 3613/2021 নম্বৰত গোচৰ ৰুজু হৈছিল। ভাৰতীয় দণ্ডবিধিৰ 279/333, 294/353 ধাৰাৰ অধীনত গোচৰ ৰুজু হৈছিল ৰাজকন্যা বৰুৱাৰ বিৰুদ্ধে। অভিযুক্তৰ হৈ আদালতত যুক্তি দৰ্শাইছিল অধিবক্তা প্ৰাঞ্জল দত্ত আৰু প্ৰসন্ন জ্যোতি শইকীয়াই। ধাৰাকেইটা কি আৰু কেনেকুৱা কৈছোঁ শুনক। 279 ধাৰা হৈছে দ্ৰুতগতিত গাড়ী চলোৱা, যিটো জামিনযোগ্য। 338 দ্ৰুতগতিৰে গাড়ী চলাই মানুহ খুন্দিওৱা, এইটোও জামিনযোগ্য ধাৰা। 294 ৰাজহুৱা স্থানত অশালীন ব্যৱহাৰ কৰা, এইটোও জামিনযোগ্য ধাৰা। 353 কৰ্তব্যৰত আৰক্ষী বা চৰকাৰী কৰ্মীক বাধা প্ৰদান কৰা,
এইটোও জামিনযোগ্য কথা। গতিকে তেওঁ অনায়াসে জামিন পাই গ'ল। কিন্তু তেওঁৰ বিৰুদ্ধে লগোৱা নহ'ল এইসমূহ অপৰাধৰ ধাৰা। এয়া হৈছে সুৰামত্ত অৱস্থাত গাড়ী চলোৱা, সুৰামত্ত অৱস্থাত গাড়ী চলাই মানুহ খুন্দিওৱা, সান্ধ্য আইন অমান্য কৰি ৰাজপথেৰে গাড়ী চলাই অহা, আনকি ৰাজকন্যাই ডিজাষ্টাৰ মেনেজমেণ্ট এক্টো ভংগ কৰিছিল। কিন্তু এইবোৰ অপৰাধৰ গোচৰ আৰক্ষীয়ে নল'লেই। এইদৰে মাৰাত্মক অপৰাধ কৰাৰ পিছতো ৰাজকন্যা বৰুৱাক জামিনৰ সুযোগ দিয়া আৰক্ষী বিষয়াৰ বিৰুদ্ধে তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে। সেই নিৰ্দেশৰ ফলতেই ৰাজকন্যা বৰুৱাক জামিনৰ সুযোগ দিয়া দুই আৰক্ষী বিষয়া সাব ইন্সপেক্টৰ শাহিৰ আলী আৰু ডব্লিউ এছ আই আভাৰাণী গগৈক ৰিজাৰ্ভ ক্লোজ কৰিছে আৰক্ষী আয়ুক্তালয়ে। এতিয়া যিকোনো মুহূৰ্ততে পুনৰ গ্ৰেপ্তাৰৰ সন্মুখীন হ'ব পাৰে ৰাজকন্যা বৰুৱা। নিশাৰ মহানগৰী, সান্ধ্য আইন চলি আছে, পঞ্চতাৰকাযুক্ত হোটেলত চলি আছে পাৰ্টী, মাজ ৰাতিলৈ পাৰ্টী কৰি দেহ মনৰ ভাৰসাম্য নোহোৱাকৈ সুৰাপান কৰি গাড়ী চলাই আহি মানুহ চিটিকাই দিব পৰা ৰাজকন্যা আচলতে কাৰ বলত বলিয়ান, সেই কথা এতিয়া সকলোৱে আলোচনা কৰিছে। এইখন গুৱাহাটীত এইদৰে আইন কানুন ভৰিৰে মোহৰা ৰাজকন্যাৰ দৰে লোক অসংখ্য আছে। সময়ে সময়ে সেই খবৰো ওলাই অজ্ঞাত শক্তিৰ বলত ৰাজকন্যাৰ দৰে লোকে আইনৰ কবলৰ পৰা মুক্তি পায়। কিন্তু এইবাৰ ৰাজকন্যা বৰুৱাৰ এই অপৰাধৰ ক্ষেত্ৰত পুনৰ তদন্তৰ নিৰ্দেশ দিছে স্বয়ং মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে দুগৰাকীকৈ আৰক্ষীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। কিন্তু এই প্ৰতিবেদনত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰাজকন্যা বৰুৱা আচলতে কাৰ বলত বলিয়ান, সেই কথা এইখন চৰকাৰে উলিয়াব পাৰিবনে? ধন্যবাদ, বিদায় লৈছোঁ। এয়া খাটাং খবৰ।